নমস্কাৰ, মই দীপলিনা ডেকা। সংবাদ মাধ্যমৰ এটা খুবেই জনপ্ৰিয় নাম চক্ৰপাণী পৰাশৰ, আপোনাৰ মোৰ সকলোৰে পৰিচিত। তেওঁ এটা খুবেই ভাল প্ৰচেষ্টা হাতত লৈছে। অতি সোনকালে অৰ্থাৎ অহা 1 জুলাই 2021ত তেওঁ এটা ৱেবছাইট লঞ্চ কৰিব ওলাইছে, নামটো হৈছে বাৰ্তালাপ। বাৰ্তালাপ ইতিমধ্যে সামাজিক মাধ্যমত খুবেই চৰ্চাৰ বিষয় হৈ পৰিছে। বাৰ্তালাপত থাকিব বিভিন্ন ক্ষেত্ৰৰ বাতৰি, লগতে সমাজৰ মংগলৰ বাবে কিছু ব্যতিক্ৰমী অনুষ্ঠান তেওঁলোকে সেই ৱেবছাইটটোত প্ৰদৰ্শন কৰিব। মই জানো আৰু মোৰ বিশ্বাস আছে যে চক্ৰপাণীদায়ে যি কৰিব ভাল কৰিব, আৰু সেয়েহে এতিয়া তেওঁক প্ৰয়োজন আমাৰ সকলোৰে মৰম, ভালপোৱা আৰু সহযোগিতা। মই এই ভিডিঅ'টোৰ জৰিয়তে তেখেতক আন্তৰিকতাৰে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আহক আমি সকলোৱে মিলি তেওঁলোকৰ এই প্ৰচেষ্টাক, এই সুন্দৰ চিন্তাক সফল কৰি তোলোঁ। ধন্যবাদ।